নমস্কাৰ। আজি পাঠ কৰিব লৈছোঁ মোৰ এটি কবিতাৰ শীৰ্ষক বাদ। বাদ পৰি ৰোৱা বিবাদবোৰ বাদানুবাদৰ দোমোজাত ৰৈ ডিঙিৰ কাৰাগাৰত মৃত বুলি ঘোষিত হয়। বাদ পৰি ৰোৱা বিবাদবোৰ বাদানুবাদৰ দোমোজাত ৰৈ ডিঙিৰ কাৰাগাৰত মৃত বুলি ঘোষিত হয়। সূৰ্য বা জুইৰ বাবে কোনো বিবাদৰ বিধান নাথাকে। সূৰ্যবাদ বা জুইবাদ প্ৰবাদ। জীৱনৰ শেষৰটো বছৰ তিনি একে চাৰি হোৱাত অন্ত জীৱন্ত। আঠে বেঠে সোমাই অহা পুৱাৰ সূৰ্য ৰাতিৰ বীৰ্য নিৰ্বিবাদ খনন কাৰ্য অনিবাৰ্য। বিবাদ খুলি মাটি কেঁচুৱাবোৰ সাৰ পায়। বিবাদ খুলি মাটি কেঁচুৱাবোৰ সাৰ পায়। কোনো প্ৰবাদৰ প্ৰহাৰত গুণহীন হোৱা মাটিয়ে শিকে উৰ্বৰবাদৰ নতুন বাদ। অপবাদমুক্ত বিবেক অপঘাতমুক্ত আৱেগ সামৰি এটি সৰু শব্দও বিধান হৈ পৰে যেন শব্দৰ পিছত বহা এক কৌশলগত বিধি নিৰূপক। ধন্যবাদ।